Assam sir ahibo মই বৰ্তমান গিৰিশ দত্ত নাগৰীয়া ঘৰত উপস্থিত আছোঁ আৰু এই খবৰটো মই দিল্লীত থাকোঁতে খবৰ পাইছিলোঁ আৰু যোৱাকালি দিল্লী পাইছোঁ আৰু আজি আহি পৰিয়াল লগ কৰিছোঁ আৰু আপোনালোকৰ মাধ্যমেৰে কিছু কথা গম পাইছিলোঁ কেনেকৈ ঘটনাটো ঘটিছিল আৰু তেওঁৰ দেউতাৰ তেওঁৰ মিছেছ তেওঁৰ মাকৰ পৰাও এই কথাটো একেই শুনিব পাইছোঁ আৰু নিশ্চয় মই ভাবোঁ পৰিয়ালটোক মই সমবেদনা জ্ঞাপন কৰিছোঁ আৰু যিসকলে এই ঘটনাৰ লগত জড়িত তেওঁলোক কেতিয়াও বাছি নাযাব তেওঁলোকৰ ওপৰত আমি ব্যৱস্থা ল'ম আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াও মোক কৈছিল যে তেওঁৰ ঘৰ যোৱাৰ লগে লগে টেলিফোনটো লগাই দিবা মই পৰিয়ালৰ লগত কথা পাতিম আৰু ঠিক তেনেকৈ লগাই দিছোঁ আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁ ইতিমধ্যে তেওঁৰ মাকৰ লগত তেওঁৰ দেউতাকৰ লগত কথা পাতিছে তেওঁও আশ্বাস দিছে যে দুখীক বাছি নাযাব হাৰি নাযাব তেওঁলোকৰ ওপৰত কঠোৰ ব্যৱস্থা আৰু লোৱা হ'ব মুখ্যমন্ত্ৰী আহিব নেকি এই কথাটো এতিয়া মই পতা নাই কিন্তু তেওঁ কৈছিল যে টেলিফোনটো লগাই দিলে মই এটা পৰিয়ালৰ লগত কথা পাতিম এই কথাটো হৈছিল আৰু কি কথা পাতিলে মা দেউতাৰ লগত কথা মই গম নাপাওঁ মাতৃয়ে আচলতে এটা কথা খুব বাৰম্বাৰে উল্লেখ কৰি আছে এক নম্বৰ হ'ল তেওঁলোকে নিৰাপত্তাহীনতাত ভোগা কথাটো আৰু দ্বিতীয়তে হ'ল যি সামৰিক মৰ্যাদা পাব লাগিছিলে সেইদিনা তেওঁ নাপালে বুলি তেওঁলোকে বাৰম্বাৰে কৈ আছে এই ক্ষেত্ৰত কি ক'ব কিন্তু মই আমাৰ ইয়াত আছে কেইজনমান উচ্চ পদস্থ বিষয় আছে তেওঁলোকৰ পৰা যিখিনি গম পালোঁ তেওঁলোক কৈছে যিটো আমি সন্মান দিব লাগে দিয়া হৈছে বুলি কৈছে মইতো বিতংভাৱে নাজানো কাৰণ মই কৈছোঁ কালি আহিছোঁ মই দিল্লীৰ পৰা আৰু কি হৈছিল কি নাই এতিয়াহে গম পাইছোঁ যে আমাৰ প্ৰকাশনৰ ফালৰ পৰা যি মৰ্যাদা দিব লাগিছিল সেই মৰ্যাদা পোৱা নাই বুলি তেওঁলোকৰ মাহীকে অভিযোগ উত্থাপন কৰিছে কিন্তু ইয়াত আমাৰ উচ্চ পদস্থ বিষয়াসকল উপস্থিত আছে তেওঁলোক কোৱা মতে মৰ্যাদা দিয়া হৈছে বুলি কৈছে মাকুম বেটেলিয়ন দুজন বেটেলিয়নৰ নিচেই কাষতে দুজনৰ সংঘটন ঘটা সংঘটিত হৈছে কিমান আচলতে দুৰ্ভাগ্যজনক যিটো মাকুম বেটেলিয়নৰ থকা সময়তে নিজ আৰক্ষী নিজেই আচলতে নিৰাপত্তা নাইকিয়া হৈ গৈছে কি ক'ব আচলতে পুৱা দুটা ঘটনাটো ৰাতি হৈছে 1 বজাত ইতিমধ্যে আমি গম পাইছোঁ কোনোবা ক'ৰবাত ফাংচন চলি আছিল ফাংচনৰ পৰা আহি থাকোঁতে ঘটনাটো হৈছে কাৰণ নিশ্চয় তাত তদন্ত হ'ব আৰু এই ঘটনাটো কেনেকৈ ঘটিব পালে নিশ্চয় আমি ভাবিছোঁ ইয়াৰ পিছত আমি আমাৰ SP লগত আমি কথা পাতিম মুখ্যমন্ত্ৰী লাল ডাঙৰীয়াৰ লগত বিতংভাৱে পাতিম আৰু এই ঘটনাটো কেনেকৈ হ'বলৈ পালে নিশ্চয় ইয়াৰ তদন্ত উচিত